নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ চেনেল হেলদি লাইফলৈ। মই আজি লৈ আহিছোঁ আপোনালোকৰ বাবে এটা ইণ্টাৰেষ্টিং টপিক। টপিকটো হৈছে ডায়েবেটিক পেচেণ্টসকলৰ বাবে যে তেওঁলোকে কি কি বস্তু খাব নালাগে। বহুতৰ মনত এইটো ভুল ধাৰণা থাকে যে কেৱল মিঠা বস্তু নেখালে ডায়েবেটিছ কণ্ট্ৰল কৰিব পাৰি, কিন্তু তেনে কথা নহয়। মিঠা বস্তুৰ লগতে আৰু কি কি বস্তু খাব নালাগে মই আপোনালোকক এই ভিডিঅ'টো ক'ম, গতিকে ভিডিঅ'টো শেষলৈকে চাব। আমাৰ খাদ্যৰ তালিকাখন ডায়েবেটিছৰ ওপৰত বহুত বেছি প্ৰভাৱ পেলায়। এটা পাৰফেক্ট খাদ্যৰ তালিকাৰ জৰিয়তে ব্লাড চুগাৰ কণ্ট্ৰল কৰিব পাৰি। যদি আমি হেলদি আহাৰ খাওঁ, ৰেগুলাৰ খোজ কাঢ়োঁ, ৰেগুলাৰ এক্সাৰচাইজ কৰোঁ, তেন্তে আমি বহুত বেছি পৰিমাণে ব্লাড চুগাৰ কণ্ট্ৰল কৰিব পাৰোঁ। লগতে আমি স্মকিং কৰিব নালাগে আৰু লগতে এটা হেলদি ৱেইট আৰু হেলদি ব্লাড প্ৰেছাৰ মেইনটেইন কৰিবলৈ চেষ্টা কৰিব লাগে। ইয়াৰ আগতে মই এটা ভিডিঅ' বনাই থৈছোঁ যে ডায়েবেটিছত আমি কি কি ফল খাব পাৰোঁ আৰু কি কি আহাৰ খাব পাৰোঁ। সেইটো ভিডিঅ' আপোনালোকে মোৰ চেনেলৰ হোম পেজত গৈ চাব পাৰিব। তেন্তে আহক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ যে ডায়েবেটিছত আমি কি কি খাদ্য খাব নালাগে। ৰাইচ। মেডিকেল ষ্টাডিত কোৱা হৈছে যে যিসকলে সদায় ভাত খায় তেওঁলোকৰ ব্লাড চুগাৰ হাই হোৱাৰ বহুত চান্স থাকে। বগা ভাতত সকলো ফাইবাৰ আৰু নিউট্ৰিচন ওলাই যায়, কেৱল কাৰ্বছহে থাকি যায়। বগা চাউলত গ্লাইচেমিক ইনডেক্স বহুত বেছি থাকে। আপুনি বগা চাউলৰ পৰিৱৰ্তে ব্ৰাউন ৰাইচ ল'ব পাৰে বা উখোৱা চাউল ল'ব পাৰে বা দালিয়া ল'ব পাৰে। কোল্ড ড্ৰিংকছ। আমি যিবোৰ কোল্ড ড্ৰিংকছ খাওঁ সেইবোৰত কাৰ্বহাইড্ৰেট বহুত বেছি পৰিমাণে থাকে বাবে ব্লাড চুগাৰ বঢ়াই দিয়ে। কোল্ড ড্ৰিংকছ, এনাৰ্জি ড্ৰিংকছ আৰু মাৰ্কেটত এভেইলেবল পেক্ড ফ্ৰুট জুচবোৰত ফ্ৰুক্টোজ বহুত বেছি থাকে বাবে ই আমাৰ ৱেইট বঢ়াই দিয়ে। ফেটি ফুডছ। ফেটি ফুডবোৰৰ পৰা ডায়েবেটিক ৰোগীয়ে আঁতৰি থকাই ভাল, কিয়নো ইয়াৰ পৰা শৰীৰত চৰ্বি জমা হয় আৰু হাৰ্ট ডিজিজ হোৱা দেখা যায়। ফেটি ফুডছ যেনে কেক, কুকিজ, বাটাৰ, মেয়নিজ ইত্যাদি। পটেটো। মধুমেহ ৰোগীয়ে আলু খাব নালাগে, কিয়নো আলুৰ গ্লাইচেমিক ইনডেক্স হাই হয়। ইয়াৰ অৰ্থ হৈছে আলুত থকা কাৰ্বহাইড্ৰেট অতি সোনকালে গ্লুক'জলৈ কনভাৰ্ট হৈ যায় আৰু ইয়াৰ দ্বাৰা ব্লাড চুগাৰ বাঢ়ি যোৱাৰ চান্স থাকে। ফ্ৰুট জুচ। ফ্ৰুট জুচ সকলোৱে এটা হেলদি ড্ৰিংক বুলি ভাবে, কিন্তু আপুনি জানেনে ৰেগুলাৰলি ফ্ৰুট জুচ খোৱাৰ ফলত আপোনাৰ ব্লাড চুগাৰ বাঢ়ি যাব পাৰে। ফ্ৰুট জুচত চুগাৰৰ পৰিমাণ বহুত বেছি থাকে, যিটো নেকি ডায়েবেটিক ৰোগীৰ বাবে হানিকাৰক হয়। ডায়েবেটিছ বেমাৰত কি কি ফল খাব পাৰিব তাৰ ওপৰত মই ভিডিঅ' বনাই থৈছোঁ, আপোনালোকে মোৰ চেনেলৰ হোম পেজত গৈ চাব পাৰিব। কফি। কফিত কেফেইন থাকে যি মধুমেহ ৰোগীৰ বাবে হানিকাৰক হয়। আপুনি যদি কফি খায় তাক একেবাৰে কম পৰিমাণত খাব। ৰিফাইণ্ড অইল। ৰিফাইণ্ড অইলৰ পৰা কলেষ্টৰেল বাঢ়ি যায় আৰু হাৰ্ট ডিজিজ হোৱাৰো চান্স থাকে। ৰিফাইণ্ড অইলত ৰিফাইণ্ড হোৱাৰ পাছত ইয়াৰ টক্সিক ইমান বেছি হৈ যায় যে সকলো ফালৰ পৰা আমাৰ দেহৰ বাবে হানিকাৰক হয়। আহাৰ ৰান্ধিবৰ বাবে অলিভ অইল বা মিঠাতেল ব্যৱহাৰ কৰিব আৰু চেষ্টা কৰিব যাতে একেবাৰে কম তেল ব্যৱহাৰ হয়। ব্ৰেড। ৰিফাইণ্ড ফ্লাৱাৰ বা ময়দাৰে বনোৱা ব্ৰেড খালে চুগাৰ লেভেল বঢ়াৰ বহুত চান্স থাকে। মধুমেহ ৰোগীসকলে ময়দাৰে বনোৱা খাদ্যৰ পৰা সদায় আঁতৰত থাকিব লাগে, কাৰণ ময়দাত গ্লাইচেমিক ইনডেক্স বহুত বেছি থাকে। এইবোৰ বস্তুত কাৰ্বছ বেছি থাকে আৰু ফাইবাৰ কম, যিটো নেকি ডায়েবেটিক লোকৰ বাবে একেবাৰে ভাল নহয়। যদি আপোনাক ব্ৰেড খাবই লাগে তেন্তে আটাৰে বনোৱা ব্ৰেড খাব পাৰে। কৰ্ণফ্লেক্স অৰ ব্ৰেকফাষ্ট চিৰিয়েল। বহুতৰ মনত ভুল ধাৰণা আছে যে কৰ্ণফ্লেক্স আমাৰ হেলথৰ বাবে বহুত ভাল বস্তু হয়, সেইবাবে আপোনালোকে এডভাৰটাইজ চাই ভুল নাযাব আৰু সেইটো আহাৰ চুজ কৰিব যিটো হেলদি হয় আৰু নিউট্ৰিচিয়াছ হয়। কাৰণ এনেকুৱা ধৰণৰ ব্ৰেকফাষ্ট চিৰিয়েলবোৰ বহুত বেছি প্ৰচেছ কৰা হয়, যাৰ ফলত কাৰ্বছ বহুত থাকে আৰু প্ৰটিন একেবাৰে কম। এইবোৰৰ পৰিৱৰ্তে আপুনি অ'টছ ল'ব পাৰে বা ৰুটি ল'ব পাৰে। এইবোৰত ফাইবাৰ বেছি থাকে আৰু গ্লাইচেমিক ইনডেক্স কম থাকে, যাৰ ফলত আপোনাৰ ব্লাড চুগাৰ কণ্ট্ৰলত থাকিব। আপোনাৰ খাদ্যৰ তালিকাত আপুনি যিমান পাৰে অইলি ফুডছ, চুগাৰী ফুডছ, ফেটি ফুডছ, হাই লেভেল অফ কাৰ্বছ এইবোৰৰ পৰা আঁতৰি চলিব চেষ্টা কৰিব। ভিডিঅ'টোত কোৱাৰ দৰে আপোনালোকে যদি এইবোৰ আহাৰৰ পৰা এভইড কৰিব পাৰে বা আঁতৰি চলিব পাৰে তেন্তে আপোনালোকে বহুত বেছি পৰিমাণে ব্লাড চুগাৰ কণ্ট্ৰল কৰিব পাৰিব।
আই হোপ আপোনালোকক আজিৰ ভিডিঅ'টো ভাল লাগিলে। যদি আপোনালোকক আজিৰ ভিডিঅ'টো অলপ হ'লেও হেল্পফুল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব যাতে আনৰো হেল্প হয় আৰু মোৰ ৰেগুলাৰ ভিডিঅ'বোৰ পাবৰ কাৰণে ছাবস্ক্রাইব কৰিব। আজিৰ ভিডিঅ'টো ইমানেই, ধন্যবাদ।